cookie cream omelette. মণিপুৰত যেতিয়াৰ পৰা ইণ্টাৰনেট উপলব্ধ হৈছে তাৰ পাছতে এটাৰ পিছত আনটাকৈ ভয়াবহ ভিডিঅ' পোহৰলৈ আহিছে এবাৰ মণিপুৰত আন এক ভয়ংকৰ কাণ্ড মণিপুৰৰ জনতাৰ সুৰক্ষাৰ বাবে কেন্দ্ৰই প্ৰেৰণ কৰিছিল নিৰাপত্তা ৰক্ষী পিছে ৰক্ষকে এতিয়া ভক্ষক হৈ পৰিছে এই ভিডিঅ' আমি সম্পূৰ্ণৰূপে আপোনালোকক দেখুৱাব নোৱাৰো কিন্তু ভিডিঅ'টোত যিবিলাক কথা দেখিবলৈ পোৱা গৈছে তাক দেখাৰ পিছত আপোনাৰো চকু কপালত উঠিব কিয়নো নিৰাপত্তা ৰক্ষী এতিয়া নামি পৰিছে নিৰ্যাতনত এগৰাকী হৈছে বি এছ এফৰ জোৱান এই বি এছ এফৰ জোৱানজনে ইম্ফলৰ এখন শ্বপিং মলত প্ৰৱেশ কৰে এই ঘটনা হৈছে 20 জুলাই এই শ্বপিং মলতেই এগৰাকী যুৱতীক নিৰ্যাতন চলায় বি এছ এফৰ এই জোৱানটোৱে আৰু শ্বপিং মলত থকা চি চি টিভি কেমেৰাত বন্দী হৈছে এই শিহৰণকাৰী দৃশ্য এই দৃশ্য আমি আপোনালোকক নেদেখুৱাওঁ কিন্তু এই ঘটনাই সমগ্ৰ দেশতেই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে লজ্জানত হ'বলগীয়া হৈছে বি এছ এফ এই ঘটনাত জড়িত বি এছ এফৰ জোৱানটোৰ নাম হৈছে সতীশ প্ৰসাদ আৰু সতীশ প্ৰসাদ হৈছে বি এছ এফৰ হেড কনিষ্টবল ভিডিঅ' ভাইৰেল হোৱাৰ পিছতেই লাজত পৰিছে বি এছ এফ উপায়ন্তৰ হৈ সতীশ প্ৰসাদক নিলম্বনো কৰা হৈছে কিন্তু এই ঘটনাক লৈ পুনৰবাৰ প্ৰশ্নৰ সৃষ্টি হৈছে মণিপুৰত প্ৰকৃতপক্ষে হৈছে কি যিসকলক নিৰাপত্তাৰ দায়িত্ব দিয়া হৈছে তেওঁলোকে এতিয়া নিৰ্যাতনত নামিছে কেতিয়াবা মহিলাক ৰাজপথত পেৰেড কৰা হৈছে আৰু কেতিয়াবা খাকী পোছাকধাৰীয়ে শ্বপিং মলৰ ভিতৰত মহিলাক নিৰ্যাতন কৰিছে হয়তো আগন্তুক সময়ত মণিপুৰৰ পৰা এনেকুৱা বহু ঘটনা পোহৰলৈ আহিব ব্যুৰো ৰিপৰ্ট টাইম 8